চৰ্চা চলি আছে যে আপুনি বিজেপি ত্যাগ কৰিব, আপুনি বিৰোধী শিবিৰলৈ যাব, কি ক'ব? চাওক, এতিয়াও সম্পূৰ্ণ সিদ্ধান্ত লোৱা নাই আৰু এই কথাটো চৰ্চাত আছে, আজি বহুদিনৰ পৰা চৰ্চাত আছে। প্ৰায় লোকসভা নিৰ্বাচনৰ যেতিয়া ফলাফল ঘোষণা হৈছিল তাৰ পিছৰ পৰাই এই কথাটো আচলতে অলপ চৰ্চাত আছেই। মোক বহু মানুহে সোধে, তেতিয়া মই বিশেষভাৱে একো উত্তৰ দিয়া নাছিলোঁ। কাৰণ এতিয়া শেহতীয়াকৈ মোৰ যিসকল, ধৰক এতিয়া এটা কথা আপোনালোকক মই কৈছোঁ, কাৰণ মই ৰাজনৈতিক পথাৰখনত বহু দীৰ্ঘদিনৰ পৰা মই কাম কৰি আছোঁ আৰু 1991 চনত মই যেতিয়া মেট্ৰিক পাছ কৰিছোঁ তেতিয়া সেই দিনৰ পৰাই মই ৰাজনীতি পথাৰখনত মই ওতঃপ্ৰোতভাৱে জড়িত হৈ আছোঁ। আৰু গতিকে মই ভাবিছোঁ যে এতিয়া মোৰ 50 বছৰ হ'ল, গতিকে 50 বছৰ বয়সত ঘৰুৱাকৈ যদি ক'বলৈ যাওঁ এতিয়া ল'ৰা ধেমালি কৰা সময় নাই বা ল'ৰা ধেমালি কৰা বয়স মোৰ নহয়। গতিকে আৰু ৰাইজৰ কাম কৰি ভাল পাওঁ, সমাজখনৰ কাৰণে কাম কৰি ভাল পাওঁ। আপোনালোকে নিশ্চয়কৈ জানে যে মই বিধায়ক নহয়, কিন্তু তথাপিতো কোনো চৰকাৰী মোৰ পদবী নাই, কিন্তু তথাপিতো মই কিন্তু ৰাইজৰ মাজত ৰাতি 2টা বজাতো যদি ৰাইজ কিবা বিপদত পৰে মোলৈকে ফোন কৰে আৰু মই গৈ উপস্থিত হওঁ। কোনোবা এজন ৰোগী যদি যাবলগীয়া হয় এম্বুলেঞ্চৰ ব্যৱস্থা কৰিবলগীয়া ময়ে কৰিবলগীয়া হয়। গতিকে মই নহয়, মই বহুত মানুহে কৰে, কিন্তু মই মোৰ নিজৰ কথাটো কৈছোঁ যে মই কৰোঁ। গতিকে ৰাইজৰ বিপদে আপদে মই থাকোঁ, গতিকে ৰাইজৰ কিছু দাবী মোৰ প্ৰতি আছে যে ৰাইজে এটা কথাই ক'ব বিচাৰে যে আপুনি বিধায়ক নোহোৱাকৈ যিহেতু আপুনি ইমান সক্ৰিয়তাৰে আমাৰ হৈ কাম কৰে, গতিকে আপুনি এজন বিধায়ক হৈ কাম কৰিবলৈ পালে আমি অত্যন্ত সুখী হ'ম। গতিকে সেইকাৰণে আজি 1.5-2 বছৰ আগৰ পৰা মই তিয়ক বিধানসভা সমষ্টিত মই ওতঃপ্ৰোতভাৱে জড়িত হৈ আছোঁ ৰাইজৰ মাজত। বিভিন্ন সময়ত মই তালৈকে গৈছোঁ, যুৱ বন্ধুসকলৰ লগত আছোঁ, জ্যেষ্ঠসকলৰ আশীৰ্বাদ লৈছোঁ, গতিকে সকলোৰে লগত মই আছোঁ। আৰু গতিকে সেইকাৰণে এতিয়া কথাটো হৈছে কি, ৰাইজে ৰাজনৈতিক গোটেই দৃষ্টিকোণ, ৰাজনৈতিক বিশ্লেষণ আজিকালি চবেই কৰে। গতিকে ৰাজনৈতিক বিশ্লেষণ কৰি যে ৰাইজে মোক যিখিনি শুভাকাংক্ষী, মোৰ যিসকল ৱেল উইচাৰ্ছ আছে তেওঁলোকে সদায় মোক কৈ, মানে আজি 4-5 দিনৰ পৰা মোক কৈ আছে যে আপুনি সক্ৰিয়তাৰে কাম কৰক। কাৰণ তেখেতসকলে দেখিছে যে ভাৰতীয় জনতা পাৰ্টিত আজি মই 10 বছৰ দিন মই মোৰ সেৱা আগবঢ়াইছোঁ, মই জিলাৰ সাধাৰণ সম্পাদক হিচাপে আছোঁ, এতিয়া বৰ্তমান মই অসম প্ৰদেশ বিজেপি বাণিজ্য কোষৰ সহ আহ্বায়ক হিচাপে আছোঁ, কিন্তু ৰাইজে সেই বস্তুটো সদায় লক্ষ্য কৰি আছে যে মই কিমান সক্ৰিয়তাৰে কাম কৰিবলৈ মই সুবিধা পাইছোঁ। গতিকে সেই কথাটো ৰাইজে আচলতে মোক, মোৰ যিখিনি শুভাকাংক্ষী তেওঁলোকে মোক কৈছে। আৰু যোৱা যিটো লোকসভা নিৰ্বাচন, সেই লোকসভা নিৰ্বাচনত আমি যেনেধৰণে আমি কাম কৰাৰ সুবিধা পাব লাগিছিল সেই সুবিধাটো আমি নাপালোঁ, আমাক আঁতৰাই ৰখা হ'ল। বিভিন্ন সভা সমিতিলৈ আমাক নিমন্ত্ৰণ নকৰে, সভা সমিতিলৈ আমাক আমন্ত্ৰণ নকৰে। গতিকে কিবা ধৰক এতিয়া ইলেকশ্যনত যেতিয়া আমাৰ পৰাস্ত হ'লোঁ তাৰপিছত কেইবাখনো পৰ্যায়ক্ৰমে পৰ্যালোচনা সভা হ'ল, তাতো আমাক আমন্ত্ৰণ নকৰে। গতিকে সেইবিলাক কিছুমান ক্ষোভ আছে আৰু মোৰ নহয়, মোৰ লগত থকাখিনি ক্ষোভ আছে। গতিকে তেওঁলোকে কৈছে যে দাদা আপুনি এটা সিদ্ধান্ত লওক, তেনেকৈ ধৰণে তেওঁলোকে মোক কৈছে। গতিকে এতিয়াও মই নিজে একো সিদ্ধান্ত এতিয়ালৈকে লোৱা নাই আৰু মই আজি 5-6 দিন সঘনাই মই আলোচনাত বহিছোঁ। কালি ৰাতি 2টা বজালৈকে মোৰ সমৰ্থকসকলৰ লগত মোৰ ঘৰত আলোচনাত বহিছোঁ। আজিও মই এতিয়া তিয়কলৈকে যাম, তিয়কতো মোৰ বহুখিনি ৰাইজ মোৰ কাৰণে ৰখি আছে। গতিকে তেখেতসকলৰ যি সিদ্ধান্ত, সেই সিদ্ধান্ত লৈ মৰ্মে মই সিদ্ধান্তৰ ওপৰত মই ডিপেণ্ড কৰিয়েই মই মোৰ সিদ্ধান্ত গ্ৰহণ কৰিম আৰু অতি শীঘ্ৰে হয়তো আপোনালোকৰ জৰিয়তে মই জনাম যে মই কি সিদ্ধান্ত ল'ম। কিন্তু এতিয়ালৈকে কিন্তু মই কোনো ধৰণৰ তেনেকুৱা ধৰণৰ সিদ্ধান্ত মই লোৱা নাই। বিজেপি, কাৰণ মই যেতিয়া মই জিলাৰ সাধাৰণ সম্পাদক হিচাপে দায়িত্বত আছিলোঁ, যে যেতিয়া 2টা সভাপতিৰ লগত মনোমালিন্যৰ কাৰণে বা সভাপতি ডাঙৰীয়াই কিছু অসাংবিধানিক কিছু কাম কৰাৰ কাৰণে মই সেইখিনি প্ৰটেষ্ট কৰি পেলাই মই আচলতে মোৰ পদবীৰ পৰা মই পদত্যাগ কৰি পেলাই ওলাই আহিছিলোঁ। কিন্তু দল মই এৰা নাছিলোঁ আৰু দল এৰাৰ কোনো মোৰ মানসিকতাও নাই আৰু সেইটো কাৰণে মই ৰাজ্যিকৰ সভাপতি মাননীয় ভৱেশ কলিতা ডাঙৰীয়া, ৰাজ্যিকৰ সাধাৰণ সম্পাদক মাননীয় দীপৰঞ্জন শৰ্মা ডাঙৰীয়া, তেখেতসকলৰ প্ৰচেষ্টাত মই ৰাজ্যিকৰ স্থান পাবলৈ সক্ষম হ'লোঁ আৰু মই এতিয়া ৰাজ্যিকত থাকি মই কাম কৰিছোঁ। কিন্তু যোৰহাটত যিটো মই কাম কৰাৰ সুবিধা পাব লাগে, যোৰহাটত যিটো মই আদৰ পাব লাগে, সেই বস্তুটো কিন্তু অভাৱ ঘটিছে আৰু সেইটো কাৰণে আচলতে মোৰ লগত থকা যিখিনি শুভাকাংক্ষী সেই শুভাকাংক্ষীসকলে মোক কিছু সিদ্ধান্ত ল'বলৈ মোক আচলতে কৈ আছে আৰু সেইটো কাৰণে আচলতে মই এটা সিদ্ধান্ত লোৱা প্ৰক্ৰিয়াত আচলতে মই এতিয়া মই মানে আলোচনা বিলোচনাবিলাক চলাই আছোঁ।